আজি শুন, মাছ মার বর মন যায় আছে মোর, নব নাকে কও নাকি একবার যায়। ওই নগেন, ঘর আছা না তই? ও শুন শুন শুন, ওলে শুন, শুনি আয়ে দুপুরখান হাল্লা কৰি আছে হা। ও নগেন, মাছ মারবা যাং যো আজি? ও এটা কাউরি পাড়াত দুনিয়ার মাছ ওলছিয়ে পুখুরীত, যো যো যাং যো একবার মাছ মারি আঁ যো। বৰশি আছে দে, বৰশি লৈ ল'বি তোৰ এটা। ঐ খাপলা, এই কটি মাতাৰ তই ক'ত মাছ মাৰবা যায় এ তই? একো নহয় দে, মাছ পাবি নহয়, কটি মাতাৰ তই একো নাই, মাছ পাবি দে তই। এখন লৈ লওঁ যাই আছো একেলগে ৰ। আ আ জলদি চাইকেলত উঠি, জলদি জো জো জো, জলদি জো, জলদি জো। হুয়া হুয়া চাইকেলত উঠি মাছ মাৰবা যাওঁ জুই। দে দে দে, ৰখা দে ৰখা, আহি পালো তো গাঁৱৰ চক। বা তই কি বঢ়িয়া বৰশী লৈ আহিছা এ, জো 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 মাৰো জো জল্দি। ও খাপলা, মাছ কেইটাচোন বৰশীত খাবাই নোখোজে। খাব ৰ খাব ৰ, ধৈৰ্য ধৰ অলপমান, ৰখচোন ৰ। দেখা নাই কি ধুনীয়া মাগুৰ মাছ ঘূৰি আছে, ইমান মাছ ওলাই আছে, এনে বৰশীত খাৱা নাই, খাব অলপ ধৈৰ্য ধৰ, টেনচন কিয় লৈছা তই? মাগুৰ মাছ খাবাই নোখোজে, ইমান টাইম ঘূৰি আছে ঘূৰি আছে, ওচৰত খাবাই নোখোজে মাছটোৱে। তোৰ তাত পালে হ'ল, এটাই একো নাই দে, দুটা ভাড়াই খাম আৰু। ধৰ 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 ধৰ, এ পলালে ধৰ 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 ধৰ। ভূ মাছ নপলাবি দে, এতিয়া থাক এতিয়া থাক দে, এইটো মোৰ বাৰ এইবাৰ, এইবাৰ মই মাগুৰ মাছ উঠাই হেৰিম, চাই থাক তই নগেন। নগেনে, মোৰ তাতো এটা মাগুৰ মাছ খুটি আছে ৰ, উঠব আৰু মোৰ তাতো ৰ। নগেনে, ধৰ ধৰ ধৰ, মাছটো লাগিছে, ধৰ ধৰ জলদি, ধৰ জলদি ধৰা আগে। ও নগেন, পলা পলা পলা, ইয়াৰ পৰা বলা জলদি, পলা হাপে মাৰলাক নহ'লে তোক ফুটে। মেলবা নালাগে যো, চকু মেলিলে তই হৈছে আৰু, তোৰ ওপৰত গুচি আহিছে দে, হাপে ফুটে তোক লৈ যাব। এই পলা পলা পলা, নাগিন আহিছে, পলা পলা। নাগিনে নহ'লে আমাৰ যে খাই পেলালেহেঁতেন, ভাল আছিল আজি বাচিলো, সেইকাৰণে আৰু নাযাওঁ আৰু মাছ মাৰ। বাপ ৰে বাপ, মাগুৰ বুলি চালে সাপকে ধৰিলো মই আজি। অ' তোৰ মুখত কি হ'লে জানে, লাল পৰি গৈছে? নক'বি আৰু, সাপে খেলোতে একে ছাল চামৰা যায় অৱস্থা নাই, মোৰ গোটেই পৰি হৈ আহিছে। আৰু তোৰ লগত মই মাছ মাৰিব নাযাওঁ, কাউৰী চকত মাছ পায় বুলি কওঁতে সাপ ধৰাইছা আজি। হেল্ল' গাইজ, ভিডিঅ' চাই কেনে পালে আপোনাৰ নিশ্চয় জনাব কমেণ্টত, আৰু লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু আপোনালোকে চেনেলটোত নতুন আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব।